নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি 9 জানুৱাৰী, যিহেতু মই সেইদিনা মানে শুকুৰবাৰে মই কোনো ধৰণৰ ট্ৰেড কৰা নাছিলোঁ, সেয়েহেতু আৰু মই কোনো নেটৱৰ্ক কভাৰেজ এৰিয়াৰ ভিতৰত নথকাৰ বাবে মই আপোনালোকক কোনো ধৰণৰ ভিডিঅ' দিব নোৱাৰিলোঁ। যোৱাকালি ৰাতিৰ পৰা মই এতিয়া নেটৱৰ্ক পাইছোঁ, যিহেতু মই আলঙত আছোঁ। আপোনালোকে এতিয়াও লক্ষ্য কৰিছে মই বেলেগ এটা মোবাইলৰ পৰা হটস্পট লৈয়ে ইণ্টাৰনেটটো খুলি আছোঁ। যি কি নহওক লাগে, মই আজি কথাটো আপোনালোকক ক'বলৈ যাওঁ। যোৱাকালি আপোনালোকে দেখিলে মই আপোনালোকক এটা সুন্দৰ ছাপৰ্ট ৰেজিষ্টেঞ্চ দিছিলোঁ, এয়াই আছিল। আৰু আপোনালোকে তাত মন কৰিলে আজি মাৰ্কেটখনে গেপ আপ অ'পেন হ'ল। গেপ আপ অ'পেন হৈ এটা বুলিছ মুভমেণ্ট ল'লে। সেই বুলিছ মুভমেণ্ট লোৱাৰ পিছত আপোনালোকে যদি 5 মিনিট চাৰ্টতো চাই একুৰেট আমাৰ যি ৰেজিষ্টেঞ্চ, তাতেই মাৰ্কেটে বৰ্তমান সময়ত ৰেজিষ্টেঞ্চ লৈ আছে আৰু ইয়াতে মাৰ্কেটখন গৈ ছাইডৱে হৈছেগৈ। ইয়াত আপোনালোকে দেখিলে যে প্ৰায় 600ৰ আশে-পাশে 42,580 আশে-পাশে মাৰ্কেটে গৈ পিনি ৰেজিষ্টেঞ্চ ল'লেগৈ আৰু ইমানখিনি হেৰি কৰিলে। যি কি নহওক লাগে, মই আজি ঘৰ পামগৈ। যোৱাৰ পিছত মই তথাপিতো বৰ্তমান আপোনালোকলৈ, যিহেতু মই জামত ফচি আছোঁ, যদি আপোনালোকক ইয়াৰ জৰিয়তে যদি দেখাবলৈ সক্ষম হওঁ, তেনেহ'লে মই আপোনালোকক দেখাব পাৰিম। মই এই যি জাম হয়, মই জামত ফচি আছোঁ বৰ্তমান। এই জামত মই বৰ্তমান ফচি আছোঁ। আপোনালোকে দেখিছে এই ৰাস্তাটোত যিহেতু জাম হৈ গ'ল, জাম হৈ যোৱাৰ বাবে মানে শিলগুটি খহি অহাৰ বাবে। আৰু যি কি নহওক লাগে, মই আপোনালোকক ইমানখিনি দেখালোঁ। আৰু পজিশ্যনটো মই আপোনালোকক দেখাই দিছোঁ। মোৰ পজিশ্যনটো এনেকুৱা ধৰণৰ। মোৰ আজিৰ প্ৰফিট হ'ল 11,272। এতিয়ালৈকে যদি মই ট্ৰেডটো চলি থকাহেঁতেন প্ৰায় 35,000 ওপৰত মোৰ প্ৰফিট হ'ল হয়। কিন্তু নেটৱৰ্কটো ইমানেই বেয়া, সেইবাবে মই ট্ৰেডটো ধৰি, কাৰণ মই পাহাৰত গৈ আছোঁ আৰু কোন সময়ত নেটৱৰ্ক নাইকিয়া হৈ যায় ক'ব নোৱাৰোঁ। আৰু মোৰ তেতিয়াও মোৰ প্ৰায় 15-16 হাজাৰ প্ৰফিট চলি আছিলে। তাৰপিছত মই এক্সিট কৰি দিলোঁ অলপ তলত আহি পিনি। কিন্তু আপোনালোকক জনাওঁ যে এতিয়াও মাৰ্কেটে যদি মই এতিয়ালৈকে থকাহেঁতেন যথেষ্ট প্ৰফিট দিলে হয়। আৰু ইয়াত মোৰ বৰ বিশেষ ইনভেষ্টমেণ্ট নাই। আপোনালোকক মই ইয়াত বৰ বেছি পজিশ্যন নহয়, আপোনালোকে মোৰ ট্ৰেডটো চাই লওক। ইয়াত মই মাত্ৰ 42,000 চি লৈছিলোঁ, 250 কোৱাণ্টিটিতে লৈছিলোঁ আৰু মোৰ ইমানখিনি সুন্দৰভাৱে প্ৰফিট হ'ল। যি কি নহওক লাগে, আপোনালোকক ধন্যবাদ জনালোঁ। আৰু এটা বিশেষ কথা, আমাৰ যি অফলাইন কোৰ্চ আছিলে 10 তাৰিখৰ পৰা হ'বলগীয়া আছিলে। প্ৰথমে 8 তাৰিখৰ পৰা, তাৰ পৰা পষ্টপন কৰি আনি মই 10 তাৰিখলৈ আনিলোঁ। কিন্তু দুৰ্ভাগ্যবশতঃ মই তাৰ পৰাও আকৌ পিছুৱাবলগীয়া হ'ল আৰু 17, 18, 19 জানুৱাৰী কৰি দিলোঁ। যিহেতু মই আকৌ অহা কাইলৈ মই কহিমা যাম। কহিমাৰ নৰ্থ ইষ্ট ট'ৰ আছে, গোটেই নৰ্থ ইষ্ট আমি ট'ৰ কৰিম। যি কি নহওক লাগে, আপোনালোকক জনাই থ'লোঁ। আৰু ট্ৰেডটো কৰি থাকিম, যেতিয়াই নেটৱৰ্ক থাকিব মোৰ মোবাইলত ময়ো ট্ৰেড কৰি থাকিম। আৰু ইমানখিনিতে আজি ভিডিঅ'টো সামৰণি মাৰিলোঁ। ধন্যবাদ। আপোনালোকৰ দিনটো শুভ হওক।